নমস্কাৰ বন্ধুবান্ধৱ সকল, খবৰ অসম ইউটিউব চেনেলটোলৈ সকলোকে স্বাগতম জনাইছো পুনৰ এটা নতুন ইনফৰ্মেটিভ ভিডিঅ'লৈ। আৰু বন্ধুবান্ধৱী সকল, মই আজি আপোনালোকক জনাবলৈ বিচাৰিছো যে আপোনালোকৰ যদিহে বয়স 18 বছৰ কমপ্লিট কৰিছে তেতিয়াহ'লে আপোনালোকৰ কাৰণে এটা সুবৰ্ণ সুযোগ আহিছে আৰু আপোনালোকৰ এই সুবৰ্ণ সুযোগটো কেতিয়াও এৰি নিদিব। গতিকে আপোনালোকে এই সুবৰ্ণ সুযোগ আহি আছে সেই সুবৰ্ণ সুযোগটো জানিবলৈ হ'লে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু লগতে যিসকলে অলৰেডি 18 বছৰ কমপ্লিট কৰি বিভিন্ন ধৰণৰ ক্ষেত্ৰৰ লগত জড়িত হৈ আছে তেওঁলোকৰ কাৰণে এটা বিশেষ খবৰ আহিছে, গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু লগতে চেনেলটো যদি প্ৰথম আহিছে চেনেলটো এবাৰ লাইক কৰি দিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অল কৰি প্ৰেছ কৰি দিব যাতে আহিবলগীয়া নটিফিকেশ্যনবিলাক আপোনালোকে লাভ কৰে। আৰু বন্ধুবান্ধৱীসকল, আপুনি ভোটাৰ হ'বলৈ যোগ্য হয়নে নহয় এতিয়াৰ পৰাই আপোনালোকে জানিব পাৰিব, অৰ্থাৎ চাব পাৰিব নিজাববীয়াকৈ। আৰু কেনেদৰে চাব জানো আহক। আপোনালোকে 1 বছৰত 4 বাৰকৈ পৰীক্ষা কৰিব পাৰিব আৰু এই পৰীক্ষাৰ জৰিয়তে আপোনালোকে জানিব পাৰিব যে আপোনালোকৰ যোগ্যতা অৰ্জন কৰিছেনে নাই। আৰু সৰ্বপ্ৰথমে আপোনালোকে দেখা পাইছে যে এই জানুৱাৰী 1, এপ্ৰিলৰ 1 আৰু লগতে জুলাই আৰু অক্টোবৰৰ 1-1 তাৰিখৰ এই তাৰিখকেইটাৰ ভিতৰত আপোনালোকে দেখা পাইছে যে এই তাৰিখকেইটাৰ ভিতৰত তাৰ আগতে যদি আপোনালোকে জন্মগ্ৰহণ লাভ কৰিছে তেতিয়াহ'লে আপোনালোকে প্ৰতি বছৰে আপোনালোকৰ বয়স অনুসৰি আপোনালোকৰ নামসমূহ ভোটাৰ লিষ্টত নাম সন্নিৱিষ্ট কৰিবলৈ সক্ষম হ'ব। আৰু ইয়াৰ কাৰণে কি কৰিব লাগে জানো আহক। যদিহে আপুনি আপোনাৰ যোগ্যতাসমূহ সেই নিৰ্দিষ্ট তাৰিখৰ আগতেই বা তাৰ আগতে আপুনি 18 বছৰ কমপ্লিট কৰিছে তেতিয়াহ'লে আপোনালোকে 6 নম্বৰৰ প্ৰমাণ পত্ৰ, অৰ্থাৎ 6 নম্বৰ এখন ফৰ্ম আছে আৰু সেই ফৰ্মখনত গৈ আপোনালোকৰ নামসমূহ ভৰ্তি কৰিব পাৰে। আৰু আপোনালোকে নিজাববীয়াকৈ হ'লেও এটা ৱেবছাইট আছে, সেই ৱেবছাইটটো হৈছে www.nvsp.in। এই ৱেবছাইটত গৈ আপোনালোকে নিজৰ নামটো সন্নিৱিষ্ট কৰিব পাৰে। আৰু লগতে ইয়াৰ কাৰণে আপোনালোকৰ ভোটাৰ হেল্পলাইনৰ এক ডাউনলোড কৰাৰ কাৰণে এটা এপছ আছে, সেইটো হৈছে ভোটাৰ হেল্প এপ। আৰু ইয়াৰ জৰিয়তেও আপোনালোকে আবেদন কৰিব পাৰে। আৰু ইয়াৰ লগতে এবাৰ নহয় প্ৰতি বছৰে 4 বাৰ আপুনি ভোট দিবলৈ পঞ্জীয়ন কৰাৰ সুবিধা লাভ কৰিছে। গতিকে এটা নতুন খবৰে আহি পৰিছে আৰু আপোনালোকে আবেদন পত্ৰসমূহ বাছনি কৰি ল'ব যে আপোনালোকে কোনখন আবেদন পত্ৰত আবেদন কৰিব লাগিব। যদি আপোনালোকে 18 বছৰ কমপ্লিট কৰিছে তেতিয়াহ'লে আপোনালোকে আবেদনৰ পত্ৰ 6, অৰ্থাৎ এপ্লিকেশ্যন ফৰ্ম নম্বৰ 6টো আপোনালোকে আবেদন কৰিব লাগিব আৰু অৰ্থাৎ সেই ফৰ্মখন আপোনালোকে ফিল আপ কৰিব লাগিব। আৰু দ্বিতীয়তে যদি আপুনি কোনো এঠাইত আছে বা যদি মহিলাৰ ক্ষেত্ৰত কি হয়, যদি গাভৰু কালতেই কোনোবা নিজৰ মাকৰ ঘৰ গাঁৱত যদি নামটো উঠিছিল আৰু সেই নামটো তেওঁ হাজবেণ্ডৰ ঘৰলৈ যদি ট্ৰান্সফাৰ কৰিব বিচাৰিছে বা নামটো পুৰণা ভোটাৰ লিষ্টৰ পৰা আঁতৰাব বিচাৰিছে, অথবা যদি কোনো মৃত ব্যক্তিৰ নাম আছে তেওঁৰ নামটো যদি কৰ্তন কৰিব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে 7 নম্বৰৰ ফৰ্মসমূহ আবেদন কৰিব পাৰে। আৰু 8 নম্বৰ ফৰ্মত আপোনালোকে আবেদন কৰিব পাৰিব তথ্যসমূহৰ সংশোধন। আৰু এইটো বৃহতে এটা সুবিধা, ভাল সুবিধা আছে। বৰ্তমান দেখা যায় যে অসমৰ বিভিন্ন জিলাত বিভিন্ন অঞ্চলত প্ৰায় ভোটাৰ কাৰ্ডসমূহ সম্পূৰ্ণভাৱে ভুল তথ্য সন্নিৱিষ্ট হৈ আছে। যদি কাৰোবাৰ ডিষ্ট্ৰিক্ট কিবা বেলেগ হ'ব লাগে কিন্তু কাৰ্ডসমূহত লিখা আছে অন্য কিবা। গতিকে এই সকলোবিলাক আপোনালোকে সংশোধন কৰিব পাৰিব। আৰু লগতে যদি আপোনালোকৰ ফটোখনো চেঞ্জ কৰিব পাৰিব আৰু লগতে এড্ৰেছ, আপোনালোকৰ জন্ম তাৰিখ, এই সকলোবিলাক 8 নম্বৰ ফৰ্মৰ জৰিয়তে আপোনালোকে সংশোধন কৰিবলৈ সক্ষম হ'ব। যি মাইগভ এটা পেজ আছে, এই পেজত তেওঁলোকে এনেদৰে উল্লেখ কৰিছে যে ফটো পৰিচয় পত্ৰসমূহৰ সৈতে আধাৰ কাৰ্ড সংযোগকৰণ, অৰ্থাৎ এই পত্ৰসমূহ আপোনালোকে 6 নম্বৰ B পত্ৰৰ জৰিয়তে আপোনালোকে পূৰণ কৰিব লাগিব, সেইটো কথা মই আগতে উল্লেখ কৰিছোঁ। আৰু এইটো কাৰ্যকৰী হৈছে 1 আগষ্ট 2022 পৰা। যদি কোনো ব্যক্তি এতিয়ালৈকে গম পোৱা নাই তেতিয়াহ'লে আপোনালোকে অতি সোনকালে এই ভিডিঅ'ৰ জৰিয়তে গম পাবলৈ সক্ষম হৈছে। গতিকে আপোনালোকে অতি সোনকালে আপোনালোকৰ যি ভোটাৰ কাৰ্ড, আধাৰ কাৰ্ড আছে সেইবোৰ আপোনালোকে লিংক কৰি ল'ব। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো আজিলৈ ইমানেই। ভিডিঅ' চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু লগতে যদি চেনেলটো প্ৰথম আহিছে চেনেলটো বা লাইক কৰি দিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অল কৰি প্ৰেছ কৰি দিব যাতে আহিবলগীয়া নটিফিকেশ্যনবিলাক আপোনালোকে পায়।